পাইছে। আজি আমাৰ সৈতে উপস্থিত আছে ষ্টুডিঅ'ৰ মজিয়াত কণ্ঠশিল্পী, গীতিকাৰ, সুৰকাৰ সাজন নায়ক। তেখেতে এটি নতুন গীত ইতিমধ্যে আপোনালোকৰ আগত আগবঢ়ালে, আপোনালোকলৈ বুলি আগবঢ়ালে, আপোনালোকে শুনিবলৈ পালে, চাবলৈ পালে, আৰু বহুতো সৃষ্টি কৰ্ম তেওঁৰ আছে। নতুন বছৰটোত বহুত পৰিকল্পনা তেখেতৰ আছে। গতিকে সাজন দা, বীৰ লাচিতৰ ওপৰত আপুনি এটি গীত কৰি আছে। বীৰ লাচিতৰ ওপৰত তেখেতক শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে এটা গীত বনাইছো, যাতে তেখেতৰ আদৰ্শৰে মানে আমাৰ এতিয়াৰ জেনেৰেশ্যন অলপ অনুপ্ৰাণিত হওক বুলি মই অকণমান গাই দিছো। বীৰ লাচিত তুমি মহা, বীৰ লাচিত বীৰ লাচিত তোমাক হত হত প্ৰণাম, মাতৃৰ হকে শত্ৰুৰে লগত যুঁজি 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 ৰক্ষা কৰিলা আমাৰা। বীৰ লাচিত তুমি মহা, হেং ডাঙৰ যুঁজিছিলা শত্ৰুৰ হীৰাতে কৰিছিলা, আই মাতৃক বচাবলৈ নিজৰ মোমায়েক কাটিছিলা। হে বীৰ মহান, সৌ দিশে তোমাৰে নাম, তোমাক শত শত প্ৰণাম। বীৰ লাচিত বীৰ লাচিত তুমি মহান, বীৰ লাচিতৰ দৰে আমিও কৰিম ৰণ, আহা সকলোৱে লৈ পণ, জাতি উপজাতি হয় হং, মোমাইকতা গড়ৰ দৰে থিয় হম, শত্ৰুক খেদিম লাগিলে তেজ দিম, অন্যায় অত্যাচাৰ লুণ্ঠন ভ্ৰষ্টাচাৰ থাকিব নিদিওঁ আমাৰ দেশ। বীৰ লাচিত তুমি মহা। খুব সুন্দৰ এই গীতটো, এই গীতটোৰ দৃশ্যায়নৰ কথা চিন্তা কৰিছে।